একৈছ সিংহ আৰু সিংহ শুই আছিল হঠাৎ কৰবাৰ পৰা এটা নিগনি লৰি আহি সিংহৰ পিঠিতে উঠিল নিগনিৰ উৎপাতত সিংহৰ টোপনি ভাঙিল কেঁচা টোপনি ভাঙি যোৱাত সিংহৰ বৰ খং উঠিল সিংহই নিগনিক চোবাই খাব খুজিলে নিগনিয়ে ভয়তে কঁপি কঁপি কবলৈ ধৰিলে মহাৰাজ দয়া কৰি মোক এইবাৰলৈ ক্ষমা কৰক আপোনাৰ এই উপকাৰ মই কেতিয়াও নাপাহৰোঁ পাৰিলে আপোনাক কেতিয়াবা সহায়হে কৰিম নিগনিৰ এই কথা শুনি সিংহৰ বৰকৈ হাঁহি উঠিল এই সৰু নিগনিটোৱেনো সিংহৰ কি উপকাৰ কৰিব তথাপি নিগনিটোলৈ তেওঁৰ দয়া উপজাত তেওঁ তাক তাৰ পৰা যাবলৈ দিলে আন এদিনৰ কথা পশুৰাজ সিংহ ডাঙৰ বিপদ এটাত পৰিল হাবিৰ মাজত চিকাৰীয়ে জাল এখন পাতি থৈছিল সিংহ সেই জালতে সোমাই পৰিল জালৰ পৰা ওলাব নোৱাৰি সিংহই গোটেই হাবি কঁপাই গুজৰিবলৈ ধৰিলে সেই গোজৰ শুনি সিংহ বিপদত পৰা বুলি নিগনিয়ে বুজিব পাৰিলে সি লগে লগে সিংহৰ ওচৰলৈ আহি ক'লে মহাৰাজ আপুনি একো মাত বোল নকৰাকৈ শুই থাকক মই আপোনাক মুকলি কৰি দিম এইবুলি নিগনিয়ে এডাল এডালকৈ জালৰ জৰিবোৰ কুটিবলৈ ধৰিলে কিছু সময়ৰ পিছত পশুৰাজ মুকলি হৈ পৰিল সিংহই নিজৰ ভুল বুজিব পাৰিলে আৰু নিগনিৰ শলাগ ল'লে এটা সাধাৰণ নিগনিয়েই পশুৰাজ সিংহৰ জীৱন ৰক্ষা কৰিলে এতেকে কেতিয়াও কাকো ইটিকিং বা উপহাস কৰিব নাপায়